ইণ্ডিয়ান আৰ্মি হোৱাৰ সপোন আছিলে সেই ল'ৰাজনৰ আৰু সেই মই ঘৰত আহি ৰাতিপুৱা আহি মই সুধিলোঁ হঠাৎ কৈছে সি প্ৰেক্টিছো কৰিছিলোঁ যথেষ্টখিনি ঘটনা আশ্চৰ্যজনক ঘটনা মই কালি ইনষ্টাগ্ৰাম আইডিটো মোৰ ছোৱালীজনীয়ে খুলি দিলে চালোঁ সি লিখিছে মানে এটা আৰ্মি ইণ্ডিয়ান আৰ্মি হোৱাৰ সপোন আছিলে সেই ল'ৰাজনৰ আৰু সেই মই ঘৰত আহি ৰাতিপুৱা আহি মই সুধিলোঁ হঠাৎ কৈছে সি প্ৰেক্টিছো কৰিছিলোঁ যথেষ্টখিনি আৰু এনেকুৱাও বেয়া লাগিছে তাৰমানে এটা কুকুৰৰ পোৱালি এৰি দিছিলে দেউতাকে কৈছিল বাপা কুকুৰ নুচুবি কুকুৰৰ পৰা ভাইৰাছ আহিব কিন্তু সি ইমান ভাল পায় কুকুৰ পোৱালিটো কুকুৰ পোৱালিটো মই লৈ গ'লোঁ সি কিন্তু মনে মনে দেউতাকে নাজানাকে মনে মনে গৈ কুকুৰ পোৱালিটো মৰম কৰি থৈ আহে আৰু এই মাকক আইতাকক এই কথাখিনি কওঁতে কৈছে বাপা কি ক'ম এই যে গৰুকেইটা দেখিছে ন গৰুকেইটাক শুবৰ সময়ত সি যায় গৰুকেইটাৰ লগত মনে মনে কিবা কথা কয় কথা কয় গৰুকেইটাক মৰম কৰি শুৱে যায় আৰু মেকুৰী পোৱালি ঢুকাইছিল বোলে মেকুৰীজনীৰ আইতাকক কৈ আছে আইতা মেকুৰী মাকটোক কবাচোন হেৰি এই পোৱালিকেইটা ঢুকাল বুলি ইমান ঢুককৈ থাকো নিদি বুলি এনেকুৱা এজন ল'ৰা প্ৰকৃতি প্ৰেমী ল'ৰা আমি আচলতে প্ৰকৃতি প্ৰেমী ল'ৰা হয় মৰম আছিল জন্তুৰ প্ৰতি জীৱ জন্তুৰ প্ৰতি অতি মৰম আছিল অতি মৰম আছিল কানে কানে কথা পাতিছিল কথা কৈছিল গৰু গৰুৰ লগত হয় আমি অতি দুখ পাইছোঁ সেইকাৰণে সেইটো আমি কালি যেতিয়া পাঠিঘাট আমাৰ আউটপ'ষ্টত যেতিয়া নেকি এজাহাৰ দিবলৈ গৈছিলোঁ তেতিয়া আমাৰ লগত যোৱা এজন ব্যক্তিয়ে কথাটো প্ৰকাশ কৰিছিল তেখেতৰ ল'ৰাজনে ল'ৰাজন ক্লাছ এইটত পঢ়ে সেই ল'ৰাজনে কৈছে যে হাতত এই মানে খাৰু এপাত খাৰু মানে এইট পাত হাতত পিন্ধা খাৰু নহয় আচলতে আঙুলিত মেৰিয়াই লোৱা খাৰু সেই পাত খাৰুৰে ঘোঁচা মাৰিছে আৰু ঘোঁচা মাৰি বেলেগ এজন ল'ৰাৰ হাতত খাৰুপাত দিছে আৰু সেই খাৰুপাত তেতিয়া ক্লাছ এইটৰ ৰুমটোৰ পিছফালে দুলিয়াই দিয়া বুলি সেই মানুহজনে স্বীকাৰ কৰিছে ল'ৰাজনে সেই মানুহজনৰ ল'ৰাজনে দেখিছে নিশ্চয়কৈ আৰু এই কথাটো থানাত অৱগত কৰা হৈছে আৰু আজি তেওঁলোকক এই থালটোত সেই এইটৰ পিছফালে এইট ক্লাছ ৰুমটোৰ পিছফালে বিচাৰিব দিয়া হৈছে আজি তেওঁলোকক গতিকে তেওঁলোকে কি কৰিলে সেইটো আমি জ্ঞাতো নহয় বৰ্তমানলৈকে কিন্তু এনেকুৱা ধৰণৰ কথা আচলতে এই পৰিকল্পিত এটা হত্যাকাণ্ডই বুলি ক'ব লাগিব আৰু এই ল'ৰাজন তাৰমানে অতী তাৰ চেহেৰাটো চালে মই ইনষ্টাগ্ৰামত তাৰ ফটো চাইছোঁ চেহেৰাটো চালে আচলতে তাৰ চকুৰ চাৱনিটোৱে অলপ বেলেগ ধৰণৰ তাৰমানে গুণ্ডা টাইপৰ তাৰমানে গুণ্ডা গুণ্ডা লাগে এনেকুৱা হেৰি যেতিয়া কাজিয়াখন লাগি আছিল মৃত অৱস্থালৈ শিক্ষয়িত্ৰী বাইদেউ বা সেই কোনো শিক্ষক শিক্ষয়িত্ৰী স্কুলত যায় যায় নাপালে যাই নোপোৱাৰ পিছত বহুত পিছত মানে মূৰত পানী ঢালি তেল মালিচ কৰাৰ পিছত শিক্ষক শিক্ষয়িত্ৰীসকলে যায় এম্বুলেঞ্চ মাতি দেমনৈৰ চিকিৎসা পঠাই দিয়ে তাৰপিছত দেওমনৈৰ পৰা মহলৈ পঠায় কিন্তু ল'ৰাজন আমাৰ কাৰণে বহুতে ভাল আৰু ভাল আচৰণ কৰে সেইদিনা দিনটোত প্ৰথমতে আমি যেতিয়া খবৰটো শুনি আমি স্কুলত গ'লোঁ তেতিয়া তিনিজনহে আছিল তাৰপিছত এজনকৈ আহিল আহাৰ আহিল যদিও তেওঁলোক তেওঁলোকৰ কোনো মানে হেৰি নাই শিক্ষক অনুশোচনা নাই যিজন মানে হেৰি প্ৰধান শিক্ষক তেওঁ বহিয়ে আছে চকীতে চকীত বহি আছে আমি গৈছোঁ ল'ৰাকেই ল'ৰাকেইজনক সুধিছোঁ কিয় মাৰিছে তেতিয়া তেওঁলোকে কৈছে কাজিয়া লাগিল ধৰ মাৰি দিলোঁ ল'ৰা যিজন ল'ৰাই মাৰিছে তেওঁ স্বীকাৰো কৰিছে মৰা বুলি কিন্তু বাইদেউজনীয়ে এনেকুৱা এটা মানে উচ্চাৰণ আ উচ্চাৰণ কৰিছে ল'ৰাজন মিৰ্গি বেমাৰত মৰা বুলি কিন্তু আমি ধৰ সেনেকুৱা মিৰ্ি বেমাৰ হ'লে আমি ওচৰৰ ওচৰৰ গাঁৱৰ মানুহ আমিতো গমেই পালোঁ হয় সৰুৰ পৰাই সৰুৰ পৰাই পাইছোঁ ল'ৰাজন নিশ্চয় আমি যদি মিহি বেমাৰ থাকিলে তেতিয়া আমি গমেই পালোঁ হয় মাক দেউতাকৰ পৰা বা আৰু চিকিৎসা হৈ থাকিলে হয় কিন্তু তেনেকুৱা একো বেমাৰ আজাৰ নাই মৰো মাৰোঁতে মৰি গ'ল ল'ৰাজন